হেল্ল' এভৰি ওৱান লাষ্ট টাইম আই ডিচকাছ এবাউট হেল' এৰিন ইন ডিটেইলছ লাষ্ট ক্লাছত আমি হেল' ৰিনৰ বিষয়ে ডিটেইলছত আলোচনা কৰিছিলোঁ আৰু তাৰ আগৰ ভিডিঅ'ত ভিডিঅ'টোত আমি হেল' এলকেনৰ বিষয়ে ডিটেইলছত আলোচনা কৰিছিলোঁ ত' আজি আমি আলোচনা কৰিম হেল' এলকেনৰ বিষয়ে আকৌ এতিয়া আকৌ হেল' এলকেনৰ বিষয়ে যে আলোচনা কৰিম তাতে কি কি বস্তু আমি পঢ়িম এতিয়া তোমালোকে চাইছা ফাৰ্ষ্ট ভিডিঅ'টোতো হেল' এলকেনৰ বিষয়ে আলোচনা কৰিছিলোঁ কিন্তু তাতে কেৱল হোৱাট ইজ এল' এলকেন অ'ৰ হোৱাট দাজ ইট মিন হেল' এলকেন মানে কি আছিল অ'ৰ আৰু কেতিয়া আমি মলিকুল এটাক হেল' এল কেন বুলি ক'ম কোনো এটাক কেতিয়া আমি হেল' এল কেন বুলি ক'ম তো এইটোৰ বিষয়ে আলোচনা কৰিছিলোঁ ত' আজি আকৌ হেল' এল কেন লৈছোঁ আৰু কিহৰ কাৰণে লৈছোঁ অলপ পিছত তোমালোকে গম পাবা তো চোৱা ইয়াতে মই এটা টপিক লিখিছোঁ হেল' এল কেন অৰ এলকাইল হেলাইট ত' তোমালোকে ইয়াতে এই এলকাইল হেলাইট লিখিছোঁ তো ইয়াৰ কাৰণে তোমালোকে কনফিউজিং নহ'বা কাৰণ হেল' এল কেন ইজ অলছো ন'ন টু বি এলকাইল হেলাইট হেল' এল কেনক আমি কি বুলি গম পাওঁ এলকাইল হেলাইট বুলিও গম পাওঁ ঠিক আছে ত' আজি হেল' এল কেন টপিকটো আকৌ আনিছোঁ কাৰণ ইয়াত আমি আজি যিটো হেল এল কেন টপিক আনিছোঁ তো এই হেল' এল কেনত আমি পাঁচটা টপিক পঢ়িম ঠিক আছে পাঁচটা পইণ্ট পঢ়িম তাৰমানে হেল এল কেন চেপ্টাৰ যিটো আছে এইচ এছ ছেকেণ্ড ইয়েৰত সেই চেপ্টাৰত হেল' এলকেনৰ পাঁচটা পইণ্ট আছে আৰু সেই পাঁচটা পইণ্ট হ'ল ফাৰ্ষ্ট ওৱান ইজ টাইপছ অফ টাইপছ অফ এলকাইল হেলাইট এলকাইল হেলাইট টাইপছ অফ এলকাইল হেলাইট এইটো হ'ল প্ৰথম পইণ্ট যে হেল' এলকেলৰ প্ৰকাৰৰ বিষয়ে আমি পঢ়িম নেক্সট দ্বিতীয়তে পঢ়িম আমি আই ইউ পি এছ চি আই ইউ পি এছ চি নমেন ক্লেচাৰ অফ এলকাইল হেলাইট যে আই ইউ পি এছ চি নমেন ক্লাইচাৰ হেলাইল কানৰ আই পি এছ চি নমেন ক্লাইচাৰৰ বিষয়ে পঢ়িম নেক্সট তৃতীয়তে পঢ়িম আমি ফিজিকেল প্ৰপাৰ্টিছ অফ এলকাইল হেলাইট ফিজিকেল প্ৰপাৰ্টিজ অফ প্ৰপাৰ্টিজ অফ এলকাইল হেলাইট এলকাইল হেলাইটৰ ভৌতিক ধৰ্মৰ বিষয়ে আলোচনা কৰিম নেক্সট চাৰি নম্বৰত পঢ়িম আমি হাউ টু প্ৰিপেয়াৰ হাউ টু প্ৰিপেয়াৰ এলকাইল হেলাইট এলকাইল হেলাইট আমি কেনেকৈ প্ৰস্তুত কৰোঁ সেইটোৰ বিষয়ে পঢ়িম আৰু লাষ্ট ওৱান হ'ল কেমিকেল ৰিয়েকশ্যনছ অফ এলকাইল হেলাইট আৰু লাষ্টৰ টপিকটো হ'ল যে এলকাইল হেলাইটৰ ৰাসায়নিক বিক্ৰীসমূহ তো সাধাৰণতে এই পাঁচটা টপিক আমি প্ৰথম ভিডিঅ'টোত পঢ়া নাছিলোঁ ঠিক আছে তো আজি যিটো হেল' এলকেন লৈছোঁ এই হেল' এলকেনৰ এই টপিকৰ আণ্ডাৰত এই পাঁচটা পইণ্ট আমি কাভাৰ কৰিম ঠিক আছে ত' লাহে লাহে আমি ভিডিঅ'ত কভাৰ কৰি যাম এই পাঁচটা পইণ্ট ত' পাঁচটা পইণ্টৰ ভিতৰত হ'ল টাইচ অফ এলকাহেলাইট প্ৰথমতে আহিব দ্বিতীয়তে আহিব আই অ' পেচি নমেনক্লেছাৰ তৃতীয়তে আহিব ফিজিকেল প্ৰপাৰ্টিছ চাৰি নম্বৰত আহিব হাউ টু প্ৰিপেয়াৰ এলকালাইট আৰু পাঁচ নম্বৰত আহিব কেমিকেল ৰিয়েকশ্যনছ অফ এলকাল তো এতিয়া মই হেল এলকেনা আণ্ডাৰত প্ৰথম পইণ্টটো লৈছোঁ টাইপছ অফ এলকালহেলাইট তো এতিয়া সাধাৰণতে এলকাইলহেলাইডৰ ক্লাছিফিকেশ্যন আমি বহুত ধৰণে কৰিব পাৰোঁ ডিপেণ্ডিং আপন ডিফাৰেণ্ট ফেক্টৰচ তো এলকাইলাইডৰ আমি বহুত ভাগত ভগাওঁ বিভিন্ন কাৰকৰ ওপৰত ভিত্তি কৰি এতিয়া প্ৰথম কাৰকটো হ'ল চোৱা ডিপেণ্ডিং আপন দ্য নাম্বাৰ অফ হাইড্ৰজেন এটম প্ৰেজেণ্ট অন হেল'জেন বণ্ডেড কাৰ্বন এটম মানে হেলজেন গ্ৰুপ লাগি থকা কাৰ্বনত কেইটা হাইড্ৰজেন আছে সেইটো সংখ্যাৰ ওপৰত ভিত্তি কৰি ঠিক আছে ত' মন কৰিবা ডিপেণ্ডিং আপন দিছ ফেক্টৰ দিয়াৰ আৰ জেনেৰেলি থ্ৰী টাইপছ অফ এলকাইল হেলাইট এইটো যিটো কাৰক হাইড্ৰজেনৰ সংখ্যাৰ ওপৰত ভিত্তি কৰি এই কাৰকৰ ওপৰত ভিত্তি কৰি একচুৱেলি আমি এলকাইল হেলাইটক কেইভাগত ভগাব পাৰোঁ তিনিভাগত ভগাব পাৰোঁ তাৰে প্ৰথমটো হ'ল প্ৰাইমাৰী এলকাইল হেলাইট এণ্ড ইট ইজ অলছ' ডিনটেড বাই ওৱান ডিগ্ৰী অ'কে ত' প্ৰথম এলকাইল হেলাইটটো হ'ল আমাৰ প্ৰাইমাৰী এলকাইল হেলাইট আৰু ইয়াক আমি কিৰে বুজাওঁগ্ৰীৰে বুজাওঁকেণ্ড ওৱান ইজাৰীল হেলাইট ছেকেণ্ড ওৱান ইজ ছেকণ্ডাৰী এলকাইল হেল এণ্ড ইট ইজ অলছো ডিনটেড বাই টু ডিগ্ৰীকেণ্ডাৰী এলকাইল আমি টু ডিগ্ৰী বুজাব পাৰোঁ এণ্ড লাষ্ট ওৱান ইজ টাৰ্চিয়াৰী এলকাইল হেলাইট এণ্ড লাষ্ট ওৱান ইজ টাৰ্চিয়াৰী এলকাইল হেলাইট এণ্ড ইট ইজ অলছো ডিনাই থ্ৰী ডিগ্ৰী ত' ডিপেণ্ডিং আপোন দিছ ফেক্টৰ দিয়াৰ আৰ থ্ৰী টাইপছ অফ এলকাইলাইট ফাৰ্ষ্ট ওৱান ইজ প্ৰাইমাৰী ছেকেণ্ড ওৱান ইজ ছেকেণ্ডাৰী এণ্ড লাষ্ট ওৱান ইজ টাৰ্চিয়াৰী তো এইটো কাৰকৰ ওপৰত ভিত্তি কৰি আমি এলকাইলাইটক কি ভাগত ভগাইছোঁ তিনিভাগত ভগাইছোঁ এটা হ'ল প্ৰাইমাৰী এটা হ'ল ছেকেণ্ডাৰী আৰু লাষ্টটো হ'ল টাৰ্চিয়াৰী এতিয়া মন দিবা ত' এই তিনিটাৰ বিষয়ে প্ৰাইমাৰী ছেকেণ্ডাৰী টাৰ্চিয়াৰী এই তিনিটাৰ বিষয়ে আমি এতিয়া কি কৰিম ডিটেইলছত আমি ডিছকাছ কৰিম তো চোৱা প্ৰথমতে আমি কি ল'ম প্ৰাইমাৰী এলকাইল হেলাইট প্ৰাইমাৰী এলকাইল হেলাইট এতিয়া হোৱাট ইজ প্ৰাইমাৰী এলকাইল এলকাইল হেলাইট প্ৰাইমাৰী এলকাইল হেলাইট মানে কি তুমি কি বুজি পাবা এতিয়া চোৱা তো প্ৰাইমাৰী এলকাইল হেলাইট যদি বুজি পাব লাগে তো প্ৰথমতে মই এটা এক্সাম্পল ল'ম ত' চোৱা ফৰ একজাম্পল দিছ ইজ এ এলকাইল হেলাইট চি এইচ থ্ৰী চি এইচ টু চি এল চাপ'জ এইটো এটা এলকাইল হেলাইট মই ধৰি লৈছোঁ অ'কে এতিয়া চোৱা এই এলকাইল হেলাইটটোত হেল'জেন গ্ৰুপ কোনটো এই ক্লৰিনটো হ'ল হেল'জেন গ্ৰুপ ক্লৰিনটো কি হেল'জেন গ্ৰুপ এতিয়া এই হেল'জেন গ্ৰুপটো কোনটো কাৰ্বনৰ লগত লাগি আছে এইটো কাৰ্বনৰ লগত লাগি আছে মন দিয়া দিছ ইজ দ্য হেল'জেন গ্ৰুপ এণ্ড দিছ হেলজেন গ্ৰুপ ইজ বণ্ডেড টু দিছ কাৰ্বন এটম এণ্ড দিছ কাৰ্বন এটম হেজ টু হাইড্ৰজেন আইটম আৰু এই কাৰ্বন হাইড্ৰজেন কেইটা আছে দুটা তাৰমানে দ্য হেল'জেন বণ্ডেড কাৰ্বন এটম হেজ টু হাইড্ৰজেন এটম

এতিয়া হেলজেন গ্ৰুপ যিটো কাৰ্বনৰ লগত লাগি আছে সেই কাৰ্বনত যদি দুটা হাইড্ৰজেন থাকে তেতিয়া তাইক আমি কি বুলি ক'ম প্ৰাইমাৰী এলকালাইলাইট বুলি ক'ম ক্লিয়াৰিচি সেইখিনি এতিয়া তুমি ছেকেণ্ডাৰী এলকালাইলাইট চোৱা ছেকেণ্ডাৰী এলকাইল হেলাইট এতিয়া চোৱা ছেকেণ্ডাৰী এলকাইল হেলাইট কাক ক'ম এতিয়া চোৱা চাপ'জ মই আৰু এটা এলকাইল হেলাইটৰ উদাহৰণ লৈছোঁ চি এইচ চি এল চি এইচ থ্ৰী দিছ ইজ দ্য এনাদাৰ একজাম্পল অফ এলকালহেলাইট তো এইটো চোৱা দিছ ইজ দ্য হেল'জেন গ্ৰুপ ক্লৰিন এণ্ড দিছ ক্লৰিন ইজ বণ্ডেড টু দিছ কাৰ্বন এটম আৰু এই হেল'জেন গ্ৰুপটো কোনটো কাৰ্বনৰ লগত লাগি আছে এই কাৰ্বনৰ লগত লাগি আছে এণ্ড দিছ কাৰ্বন এটম অনলি ওৱান হাইড্ৰজেন আৰু এই কাৰ্বনৰ লগত কেইটা হাইড্ৰজেন আছে এটা এতিয়া হেল'জেন যিটো কাৰ্বনৰ লগত লাগি থাকে আৰু সেই কাৰ্বনত যদি এটা হাইড্ৰজেন থাকে তেতিয়া তাক আমি কি বুলি ক'ম ছেকেণ্ডাৰী এলকালহেলাইট বুলি ক'ম ডেট মিনছ ইফ হেল'জেন বণ্ডেড কাৰ্বন এটম লাগি থকা কাৰ্বনত যদি এটা হাইড্ৰজেন থাকে তেতিয়া তাক আমি কি বুলি ক'ম ছেকেণ্ডাৰী এলকেলালাইট বুলি ক'ম ঠিক আছে এতিয়া চি নম্বৰটো চোৱা এলকাইলাইট এতিয়া টাৰ্চিয়াৰী এলকাইলাইট কেতিয়া বুলি ক'ম আমি এতিয়া চোৱা চাপ'জ মই ইয়াতে এটা এক্সাম্পুল ল'লোঁ চি এইচ থ্ৰী চি চি এইচ থ্ৰী চি এল চি এইচ থ্ৰী এইটো এটা এলকাইলাইটৰ এক্সাম্প ধৰি লৈছোঁ অ'কে ধৰি ল'ব নালাগে এইটো এটা এলকাইলাইটে হয় ত' এইটো চোৱা হেলজেন গ্ৰুপ কোনটো এই ক্লোৰিনটো হেলজেন গ্ৰুপ কাৰ লগত লাগি আছে এইটো কাৰ্বনৰ লগত লাগি আছে নহয় জানো এতিয়া হেলজেন গ্ৰুপ লাগি থকা কাৰ্বনত কেইটা হাইড্ৰজেন আছে এটাও হাইড্ৰজেন নাই হৈছে এইখিনি এতিয়া মই আকৌ তোমালোকক মেমৰাইজ কৰি দিওঁ যে প্ৰাইমাৰী এলকাল হেলজেন গ্ৰুপ লাগি থকা কাৰ্বনত দুটা হাইড্ৰজেন থাকে তেতিয়া তাক আমি কি বুলি ক'ম প্ৰাইমাৰী এলকাহ কাৰ্বনত যদি এটা হাইড্ৰজেন থাকে কেইটা হাইড্ৰজেন আছে ইয়াতে এটা তেন্তে তেনেকুৱা ধৰণৰ কি বুলি কম ছেকেণ্ডাৰী এলকালাইট ডেট মিন ইফ হেলজেন বন্ডেড কাৰ্বন এটম হেজ অনলি ওৱান হাইড্ৰজেন এটম উইথ ইট দেন দেট টাইপ অফ এলকালাইট ইজু ছেকেণ্ডাৰী এতিয়া টাৰ্চিয়াৰীটো চোৱা এতিয়া টাৰ্চিয়াৰী কেতিয়া কম য হেল'জেন গ্ৰুপ লাগি থকা কাৰ্বনত যদি কোনো হাইড্ৰজেন নাথাকে এতিয়া এইটো এটা হেল'জেন গ্ৰুপ ক্লৰিন কাৰ লগত লাগি আছে এই কাৰ্বনৰ লগত লাগি আছে আৰু এই কাৰ্বনত কোনো হাইড্ৰজেন দেখা পাইছা নেকি দেখাতো পোৱা নাই সেইকাৰণে এই এলকালেলাইডৰ নাম কি টাৰ্চিয়াৰী এলকালেলাইট দেট মিনছ ইফ হেল'জেন বন্ডেড কাৰ্বন এটম হেজ ন' হাইড্ৰজেন আইটম উইট ইট দেনাইড ইজ নোন টু বি টাৰ্চিয়াৰী এলকালেলাইট অ'কে ত' এই তিনিটা হ'ল আমাৰ বেচিকেলি এলকাই হেলাইডৰ টাইপ কোনটো ফেক্টৰৰ ওপৰত ডিপেণ্ড কৰি নাম্বাৰ অফ হাইড্ৰজেন আইটম ক'ত থাকে হেল্ৰজেন বন্ডেড কাৰ্বন আইটমৰ লগত কেইটা হাইড্ৰজেন আছে সেইটোৰ ওপৰত ভিত্তি কৰি আমি এই তিনিটা এলকাল হেলাইট পাওঁ ক্লিয়াৰ আছে সেইখিনি ত' আজি আমি যে এইটো ফেক্টৰৰ ওপৰত ডিপেণ্ড কৰি যে তিনি ধৰণৰ এলকাইল হেলাইট পাওঁ সেই তিনিটাৰ বিষয়ে আমি ডিটেইলছত ডিচকাছ কৰিলোঁ ত' মই এতিয়া তোমালোকক এই একজাম্পল হিচাপে মই এটা কুৱেশ্যন আকাৰে ল'ম আৰু তোমালোকে এইটো ফাইণ্ড আউট কৰিবা কুৱেশ্যন মই ইয়াতে তিনিটা এক্সাম্পল দি এই এক্সাম্পল ল'ম চি এইচ থ্ৰী চি এইচ টু চি এইচ চি এল চি এইচ থ্ৰী চি এইচ থ্ৰী চি এইচ টু চি এইচ টু এফ আৰু এটা চি এইচ থ্ৰী চি এইচ টু চি চি টু এইচ ফাইভ আই চি এইচ থ্ৰী তো এই তিনিটা তোমালোকে ঘৰত চাবা যে কোনটো কি ধৰণৰ এলকাইল হেলাইট হয় আৰু মই বস্তুটো চল্ভ কৰি দি আছোঁ এতিয়া এনচাৰ চোৱা এন্সাৰটো চোৱা মই প্ৰথমটো লৈ আছোঁ চি এইচ থ্ৰী চি এইচ টু চি এইচ চি এল চি এইচ থ্ৰী ত' এইটো কেনেকুৱা ধৰণৰ এলকাইল হেলাইট হ'ব প্ৰাইমাৰী হ'ব নে ছেকেণ্ডাৰী হ'বনে টাৰ্চিয়াৰি হ'ব এতিয়া তোমালোকে নিশ্চয় গম পাইছা এইটো কি হ'ব ছেকেণ্ডাৰী এলকাইল হেলাইট হ'ব কিয় কাৰণ এইটো হ'ল এলকাইল গ্ৰুপ চৰি এইটো হ'ল হেল'জেন গ্ৰুপ ক্ল'ৰিন আৰু এই হেল'জেন গ্ৰুপটো ক'ত লাগি আছে এইটো কাৰ্বনৰ লগত লাগি আছে আৰু এই কাৰ্বন কেইটা হাইড্ৰজেন আছে এটা হাইড্ৰজেন আছে ডেট মিনছ হেল'জেন বণ্ডেড কাৰ্বন আইটমৰ লগত যদি এটা হাইড্ৰজেন থাকে তাক আমি কি বুলি কওঁ ছেকেণ্ডাৰী এলকাইল হেলাইট বুলি কওঁ তো এইটো কি হ'ব ছেকেণ্ডাৰী এলকাইল হেলাইট অ'কে নেক্সট ছেকেণ্ডটো চোৱা চি এইচ থ্ৰী চি এইচ টু চি এইচ টু এফ মন দিবা এইটো হেল'জেন গ্ৰুপ ফ্লোৰিন এই ফ্লোৰিনটো ক'ত লাগি আছে এই কাৰ্বনৰ লগত লাগি আছে এতিয়া হেল'জেন বণ্ডেড কাৰ্বনেটম ফ্ল'ৰিন লাগি থকা কাৰ্বনত কেইটা হাইড্ৰজেন আছে দুটা হাইড্ৰজেন আছে যদি হেল'জেন গ্ৰুপ লাগি থকা কাৰ্বনৰ লগত দুটা হাইড্ৰজেন থাকে তাকে আমি কি বুলি কওঁ প্ৰাইমাৰী এলকাইল হেলাইট বুলি কওঁ অ'কে এইখিনি ক্লিয়াৰ হৈছে এতিয়া লাষ্টতটো চোৱা চি এইচ থ্ৰী চি এইচ টু চি চি টু এইচ ফাইভ আই চি থ্ৰী এতিয়া মন দিয়া ইয়াতে হেল'জেন গ্ৰুপটো কি এইটো হ'ল আয়ডিন হাইড্ৰজেন গ্ৰুপ এতিয়া এই হেল'জেন গ্ৰুপটো এই কাৰ্বনৰ লগত লাগি আছে হয়নে এই কাৰ্বনৰ লগত লাগি আছে আৰু হেল'জেন গ্ৰুপ যিটো কাৰ্বনৰ লগত লাগি আছেই সেই কাৰ্বনত কোনো হাইড্ৰজেন আছে নেকি কোনটো হাইড্ৰজেন নাই তাৰমানে এইটো কি হ'ব টাৰ চিয়াৰি এলকাইলাই দিব টাৰ চি আি এলকাইলালাই দিব ঠিক আছে ত' এই তিনিটা বিষয়ে তুমি বুজি পাইছা যে আমি প্ৰাইম ইয়াতকৈও ছেকেণ্ডাৰী বুলি ক'লোঁ কাৰণ হেল'জেন গ্ৰুপ লাগি থকা কাৰ্বনত এটা হাইড্ৰজেন আছিল নেক্সট এইটো কিউ প্ৰাইমাৰী বুলি ক'লোঁ কাৰণ হেল'জেন লাগি থকা কাৰ্বনৰ লগত দুটা হাইড্ৰজেন আছিল আৰু ইয়াক টাৰ্চিয়াৰী কেয়াৰ কাৰণে ক'লোঁ কাৰণ হেল'জেন গ্ৰুপ লাগি থকা কাৰ্বনত কোনো হাইড্ৰজেন নাই অ'কে ত' এই তিনিটা তোমালোকৰ ক্লিয়াৰ হৈছে আশা কৰোঁ তো আজিৰ কাৰণে এইখিনিলিয়ে থাকক নিশ্চয় তোমালোকে ভিডিঅ'খিনি বা আজি যিখিনি শিকোৱা গ'ল গোটেইখিনি বুজি পাইছা আৰু তোমালোকে আগৰ যদি ভিডিঅ' দুটা তোমালোকে চোৱা নাই তেনেহ'লে চাই ল'বা আৰু তোমালোকৰ যিমান বন্ধু বান্ধৱী আছে বন্ধু বান্ধৱীৰ লগত এই ভিডিঅ'বিলাক শ্বেয়াৰ কৰিবা ধন্যবাদ